আপোনাৰ নিশ্চয় আধাৰ কাৰ্ড আৰু পান কাৰ্ড আছে, তেন্তে এই প্ৰতিবেদন আপোনাৰ বাবে গুৰুত্বপূৰ্ণ হ'ব পাৰে। আধাৰ আৰু পান কাৰ্ড ভাৰতীয় নাগৰিকৰ বাবে গুৰুত্বপূৰ্ণ নথি হিচাপে বিবেচনা কৰা হয়। এই সন্দৰ্ভত গুৰুত্বপূৰ্ণ নিৰ্দেশনা জাৰি কৰিছে আয়কৰ বিভাগে। নিজৰ পান কাৰ্ড সক্ৰিয় কৰি ৰাখিবলৈ আপোনাৰ কিছু দায়বদ্ধতা আছে। বিভাগৰ ফালৰ পৰা প্ৰকাশ কৰা অনুসৰি চলিত বিত্তীয় বৰ্ষৰ সমাপ্তিলৈকে অৰ্থাৎ 31 মাৰ্চলৈকে যিসমূহ পান কাৰ্ডৰ সৈতে আধাৰ সংলগ্ন কৰা নহ'ব সেইসমূহ পান কাৰ্ড বাতিল কৰা হ'ব। 2023 চনৰ 31 মাৰ্চৰ ভিতৰত পান কাৰ্ড ব্যৱহাৰ কৰা ব্যক্তিয়ে নিজৰ আধাৰৰ সৈতে পান কাৰ্ড সংলগ্ন কৰাব লাগিব। আয়কৰ জাননীত এইদৰে উল্লেখ কৰা হৈছে, আয়কৰ আইন অনুসৰি যিসকল ব্যক্তিয়ে ৰেহাই লাভৰ আওতাত নপৰে তেওঁলোকে পান কাৰ্ডৰ সৈতে আধাৰৰ 31 মাৰ্চ 2023ৰ ভিতৰত সংলগ্ন কৰাব লাগিব। অন্যথা আধাৰ কাৰ্ডৰ সৈতে সংযোগ নকৰা পান কাৰ্ড 2023ৰ এপ্ৰিল মাহৰ পৰাই নিষ্ক্ৰিয় কৰা হ'ব। পান কাৰ্ড নিষ্ক্ৰিয় কৰা হ'লে এজন ব্যক্তিয়ে বেংক অথবা অন্যান্য বিত্তীয় প্ৰতিষ্ঠানৰ পৰা কাম কাজ কৰাত বাধাগ্ৰস্ত হ'ব। লগতে আয়কৰ প্ৰদানৰ ক্ষেত্ৰতো সমস্যাৰ মোকাবিলা কৰিব লাগিব। নিউজ ডেস্ক ৰিপৰ্ট, TNL News।